বৰ্তমান মই আছো কামৰূপ জিলাৰ হুৱনছা অঞ্চলত আৰু ইয়াৰ পৰা আমি এটা ধুনীয়া শিৱ মন্দিৰলৈ গৈ আছো মানে এনেকে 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 গৈ পেলাই আমি পাম শিৱ মন্দিৰটো মন্দিৰটোৰ নাম হ'ল শ্ৰী শ্ৰী থাৰেশ্বৰ দেৱালয় এনেকুৱা লুংলুঙীয়া বাট আৰু নীলা আকাশৰ তলে তলে গাড়ী চলাই যোৱাৰ মজাই সুকীয়া আৰু এনেদৰে তিনি কিলোমিটাৰমান যোৱাৰ পিছত আমি পাই গ'লোঁ মন্দিৰৰ মূল তোৰণ আৰু ওপৰত এয়া লিখা আছে শ্ৰী শ্ৰী থাৰেশ্বৰ দেৱালয় শিলগুৰি মোৰ বাওঁপিনে এয়া প্ৰকাণ্ড এটা পুখুৰী আৰু সোঁপিনে য'ত মন্দিৰটো স্থাপন হৈছে সেয়া হ'ল হাতীমুৰা পাহাৰ আৰু প্ৰৱেশদ্বাৰত সেৱা লৈ সোমাই গ'লোঁ মন্দিৰৰ ভিতৰ চৰালৈ প্ৰখৰ ৰ'দ উৎকট গৰম তথাপিও মন্দিৰৰ সৌন্দৰ্য দেখি মুঠেও অনুভৱ হোৱা নাই সেই গৰম শ্ৰী শ্ৰী থাৰেশ্বৰ দেৱালয়ৰ সৌন্দৰ্য দুগুণ বৃদ্ধি কৰিছে সন্মুখত থকা এই পুখুৰীটো য'ত নেকি আছে অসংখ্য মাছ আৰু ফুটফুটীয়া প্ৰজাতিৰ কাছ মন্দিৰত ধূপ ধূনা চাকি জ্বলাই এতিয়া আমি মন্দিৰৰ সোঁপিনে থকা চিৰিৰে ওপৰলৈ উঠি গৈ আছোঁ আৰু সন্মুখতে ৰৈ থাকি শিৱ পাৰ্বতীয়ে যেন তেওঁৰ ভক্তসকলক আশীৰ্বাদ দি আছে মন্দিৰ স্থাপনৰ সঠিক সময়টো জনা নগ'ল যদিও মহাৰাজ শিৱসিংহৰ দিনতে স্থাপন কৰা হৈছিলে এই মন্দিৰটো আৰু ওপৰলৈ উঠি যোৱা এইখিনি স্থানতে আছে হনুমান মন্দিৰটো আমি ওপৰলৈ উঠি যোৱা মুখ্য উদ্দেশ্য হ'ল সেই শিৱলিংগটো যিটো শিৱলিংগত ওপৰৰ নিজৰাৰ পানী 24 ঘণ্টাই পৰি থাকে একো নাই অলপ ৰৈ ৰৈ আহা মোৰো ভাগৰ লাগিছে মোৰো ভাগৰ লাগিছে অলপ ৰৈ ৰৈ আহা কিন্তু ওপৰলৈ উঠি যোৱা ইমান সহজ নহয় কিয়নো হাজাৰতকৈ অধিক চিৰি বগাইহে আমি সেই স্থানটো পাম এই গোটেইখিনি অঞ্চল বামুণ্ডি নহয় শিলগুৰি শিলগুৰি মেইন টাউনখন কোনপিনে আছে বামুণ্ডি এনেদৰে অলপ জিৰণি লৈ আমি পুনৰ আৰম্ভ কৰিলোঁ আমাৰ ওপৰলৈ যোৱা যাত্ৰা আৰু অকণমান দূৰ আছে তাৰপিছত আমি পাই যাম আমাৰ গন্তব্যস্থান ছাগলীকেইটা আৰু কেনেকৈ আহিল মানে ওপৰত এনেকৈ বগাই আহে নহয় আচ্ছা বাবা এই স্থানৰ স্থাপন হ'ব কিমান বছৰ হ'ল শিৱসিংহ ৰজাৰ দিনৰ আছিল নহয় যেতিয়া ৰজাই স্থাপন কৰিছিলে তেতিয়াৰ পৰাই এই আকাশী অংগা আছিলে নে ইয়াতে আছিল কিন্তু উদঘাটন কৰা হোৱা নাছিল
আৰু এইটোৱে হৈছে সেইটো ৰাস্তাটো য'ত শিৱলিংগত ওপৰৰ পৰা পানী পৰি থাকে আৰু ৰাস্তাটো খুব পিছল হোৱাৰ বাবে মই তাত ভিডিঅ' কৰিব পৰা নাছিলোঁ। আৰু এনেদৰে ভোগ গ্ৰহণ কৰি আমি বিদায় লৈছিলোঁ শিলিগুৰিৰ এই পবিত্ৰ স্থান থাৰেশ্বৰ দেৱালয়ৰ পৰা।